Management accounting or marginal costing chapter tur pora aha eta numerical problem loisu ji your exam or paper or pora question up koise assuming that the cost structure and selling prices remain same in period 1 and period 2 find out amak determine koribo dise PV ratio fixed cost then break even point in sales amount ako koise profit when sales are rupees 1 lakh then sales required to earn a profit of rupees 20,000 ফাৰ্ষ্টতে আমি উলিয়াব লাগিব পিভি ৰেচিঅ' বা প্ৰফিট ভলিউম ৰেচিঅ' এতিয়া কুৱেশ্যনত চোৱাচোন ইনফৰমেশ্যন কি কি দিয়া আছে আমাক কুৱেশ্যনত দুটা পিৰিয়ডৰ চেলছ আৰু প্ৰফিট দিয়া আছে আমাক ভেৰিয়েবল কষ্ট ফিক্স কষ্ট এইবিলাক একো ইনফৰমেশ্যন দিয়া নাই চ' ফাৰ্ষ্টত উলিয়াব লাগে পিভি ৰেচিঅ' প্ৰফিট ভলিউম ৰেচিঅ' পিভি ৰেচিঅ' মানে কি যে কন্ট্ৰিবিউচন ৰেচিঅ' ডেট মিনছ চেলত কিমান পাৰ্চেণ্ট কন্ট্ৰিবিউচন সোমাই থাকে পিভি ৰেচিঅ'ৰ ফৰ্মুলাটো হৈছে যে কন্ট্ৰিবিউচন ডিভাইডেড বাই চেলছ ইনটু 100 আমি কন্ট্ৰিবিউচন কেনেদৰে উলিয়াও যে কন্ট্ৰিবিউচন ইজ ইকুৱেল টু চেলছ মাইনাছ ভেৰিয়েবল কষ্ট কিন্তু আমাক কুৱেশ্যনত ভেৰিয়েবল কষ্টৰ একোৱে ইনফৰমেশ্যন দিয়া নাই জাষ্ট দুটা একাউণ্টিং পিৰিয়ডৰ চেলছ আৰু প্ৰফিটৰ এমাউণ্ট দিয়া আছে চ' আমি পিভি ৰেচিঅ' কেনেদৰে উলিয়াম এনেকুৱা কেছত আমি পিভি ৰেচিঅ'ৰ ফৰ্মুলাটো অলপ মডিফাই কৰিব লাগিব ফৰ্মুলাটো এনেকুৱা হ'ব যে চেঞ্জ ইন প্ৰফিট ডিভাইডেড বাই চেঞ্জ ইন চেলছ ইনটু 100 ইয়াতে প্ৰফিট কিমান চেঞ্জ হৈছে চোৱা 9,000ৰ পৰা 13,000 হৈছে that means 4,000 প্ৰফিট বাঢ়িছে ডিভাইডেড বাই চেঞ্জ ইন চেলছ চেল চেঞ্জ হৈছে কিমান ৰুপিজ 20,000 ৰুপিজ ইনটু 100 চ' পিভি ৰেচিঅ' আমি ডিটাৰমাইন কৰিলো কিমান যে 20% যদি দুটা একাউণ্টিং পিৰিয়ডৰ প্ৰফিট আৰু চেলছ দিয়া থাকে তেনেহ'লে পিভি ৰেচিঅ'ৰ বাবে এই ফৰ্মুলাটো ইউজ কৰিবা নাম্বাৰ 2ত আমি উলিয়াব লাগে এমাউণ্ট অফ ফিক্স কষ্ট ফিক্স কষ্ট আমি কেনেদৰে উলিয়াম এইটো প্ৰব্লেমত যিহেতু আমাক এইটো প্ৰব্লেমত প্ৰফিট আৰু চেলছৰ ইনফৰমেশ্যন দিয়া আছে চ' আমি প্ৰফিটৰ ফৰ্মুলাৰ পৰা ফিক্স কষ্ট উলিয়াম প্ৰফিটৰ ফৰ্মুলা কি profit is equal to sales minus total cost that is total sales minus total cost এতিয়া চোৱা sales minus total cost মানে কি variable cost plus fixed cost এতিয়া ব্ৰেকেটটো গুচাই দিয়া sales minus variable cost minus into plus minus fixed cost এইফালে এই দুটা লাইনতে প্ৰফিট বুলি লিখি দিব লাগিব এতিয়া চোৱা চেলছ মাইনাছ ভেৰিয়েবল কষ্ট ই কি বুজাইছে ই বুজাইছে কন্ট্ৰিবিউচন চ' কন্ট্ৰিবিউচন মাইনাছ ফিক্স কষ্ট ইজ ইকুৱেল টু প্ৰফিট এতিয়া এই ফৰ্মুলাটো ইউজ কৰি আমি ফিক্স কষ্টৰ এমাউণ্টটো ডিটাৰমাইন কৰিব লাগিব তাৰ বাবে তুমি কুৱেশ্যনত দিয়া ইনফৰমেশ্যনৰ পৰা যিকোনো এটা পিৰিয়ডৰ চেলছ আৰু প্ৰফিট লোৱা আমি বাৰু ফাৰ্ষ্ট পিৰিয়ডটোৰ পৰাই লৈছো চেলছ 1,20,000 আৰু প্ৰফিট 9,000 প্ৰফিটৰ জাগাত লিখিম 9,000 কন্ট্ৰিবিউচন কিমান হ'ব আমি এইমাত্ৰ পিভি ৰেচিঅ' কিমান পালো পিভি ৰেচিঅ' 20% পালো পিভি ৰেচিঅ' কি বুজায় যে কন্ট্ৰিবিউচন ৰেচিঅ' that means ইয়াতে চেলছ যিমান হ'ব তাৰ 20% কন্ট্ৰিবিউচন চ' ফাৰ্ষ্ট ইয়াৰটোত চেল কিমান আছে 1,20,000 ইয়াৰ 20% কি হ'ব যে কন্ট্ৰিবিউচন চ' কন্ট্ৰিবিউচনত ঠাইত লিখিব লাগিব 20% of rupees 1,20,000 minus fixed cost fixed costক লেফ্টলৈ আনা প্লাছ ফিক্স কষ্ট ইয়াৰ 20% কিমান হ'ব
12 দুগুণ 24 24,000 আৰু 9,000 ৰাইটলৈ আহিব therefore fixed cost 24,000 minus 9,000 that is equal to 15,000 so fixed cost amount উলিয়ালো এতিয়া নাম্বাৰ 3 ত উলিয়াব দিছে break even point in sales amount so তাৰ ফৰ্মুলাটো কি হ'ব break even point in sales rupees the fixed cost divided by PV ratio fixed cost কিমান পালো যে 15,000 15,000 divided by PV ratio 20% so 15,000 divided by 20% মানে কিমান 1/5 into কৰি দিয়া এইটো উল্টি যাব so 15,000 into 5 75,000 rupees so BEP in sales amount পালো rupees 75,000 ইয়াৰ মিনিং কি যে সেলস যদি 75,000 rupees হয় তেনেহলে ফাৰ্মৰ প্ৰফিটো নহয় লসো নহয় এতিয়া নাম্বাৰ 4 ত কি উলিয়াব দিছে যে profit when sales are rupees 1 lakh 1 লাখ টকা সেল হলে profit কিমান হ'ব desired sales বা desired profit উলিওৱা এটা ফৰ্মুলা আছে ফৰ্মুলাটো কি যে desired sales is equal to fixed cost plus or minus profit divided by PV ratio আমি উলিয়াব লাগে profit কিমান হ'ব যেতিয়া sales 1 লাখ so আমি এই ভ্যালুটো উলিয়াব লাগে বাকি সব ভ্যালুজ আমাৰ লগত অলৰেডি আছে desired sales 1 লাখ আমি fixed cost কিমান পাইছিলো অলপ আগতে fixed cost পাইছিলো rupees 15,000 so ইয়াতে rupees 15,000 plus profit divided by PV ratio 20% এতিয়া এই 20% ক লেফটলৈ আনা 1 লাখ into 20% 20,000 rupees equals 15,000 plus profit এতিয়া প্ৰফিটক সেপাৰেট কৰা 15,000 to লেফটলৈ আহিব that is 20,000 minus 15,000 rupees 5,000 so profit 5,000 হ'ব যদি সেলস 1 লাখ টকা হয় এতিয়া লাষ্ট নাম্বাৰ 5 ত কি উলিয়াব দিছে যে sales required to earn a profit of rupees 20,000 profit যদি আমাক 20,000 টকা লাগে তেনেহলে sales কিমান হ'ব ইয়াতে বহুত ষ্টুডেন্টছে এটা ভুল কৰে সেই ভুলটো মই কৈ দি আছো এইমাত্ৰ আমি যে উলিয়ালো profit 5,000 profit 5,000 হ'ব যদি sales 1 লাখ টকা হয় আমাক নাম্বাৰ 5 ত সুধিছে কিমান সেল হলে profit 20,000 টকা হ'ব বহুত ষ্টুডেন্টছে এইটো ভাবি লয় যে 5,000 টকা প্ৰফিটৰ বাবে সেল 1 লাখ 20,000 টকা প্ৰফিটৰ বাবে সেল হ'ব 4 লাখ তেনেকে ভাবি লয় একচুয়ালি তেনেকুৱা নহয় এনেকুৱা নোহোৱাৰ মেইন কাৰণটো হৈছে প্ৰেজেন্স অফ ফিক্সড কষ্ট সো ইয়াতে কিমান সেলৰ এমাউন্ট হ'ব সেইটো আমি উলিয়াম এই সেম ফৰ্মুলাটো ইউজ কৰি fixed cost আছিল rupees 15,000 plus profit 20,000 divided by PV ratio 20% 35,000 divided by 20% মানে 1/5 so 35,000 into 5/1 30,000 into 5 1,50,000 then 5,000 into 5 25 so 1,50,000 আৰু 25,000 কিমান the 1,75,000 rupees therefore desired sales to earn a profit of rupees 20,000 is rupees 1,75,000 so এইটো হৈছে নাম্বাৰ 5 ৰ আনসাৰ ভিডিওটো কমপ্লিটলি চোৱাৰ বাবে থ্যাংক ইউ